নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছো যে এই মুহূৰ্তত শিক্ষা বিভাগৰ তৰফৰ পৰা, কেন্দ্ৰীয় শিক্ষা বিভাগৰ তৰফৰ পৰা 15 অক্টোবৰৰ পিছত পৰ্যায়ক্ৰমে বিদ্যালয়সমূহ খোলাৰ বাবে এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আমি জনাইছো এই ব্ৰেকিং নিউজটো 15 অক্টোবৰৰ পৰা পৰ্যায়ক্ৰমে সমগ্ৰ দেশতে বিদ্যালয়সমূহ খোলাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় শিক্ষা বিভাগে। আজি মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে এই শিক্ষা গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। 15 অক্টোবৰৰ পৰা বিদ্যালয়সমূহ খোলা হ'ব আৰু তাৰ বাবে SOP জাৰি কৰা হৈছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এই SOP জাৰি কৰিছে। ইতিমধ্যেই নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীসমূহ চলি আছে আৰু বাকী শ্ৰেণীসমূহ খোলাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। প্ৰতিখন ৰাজ্যই নিজাববীয়াকৈ SOP ইয়াৰ বাবে প্ৰস্তুত কৰিব। বহু নিয়ম দিয়া হৈছে, তাৰ ভিতৰত অভিভাৱকৰ পৰা লিখিত অনুমতি পত্ৰ লৈহে ছাত্ৰ ছাত্ৰীসকল যাব পাৰিব বিদ্যালয়লৈ। শিক্ষাৰ্থীৰ এটেণ্ডেঞ্চক লৈও কিছু পৰিমাণৰ ফ্লেক্সিবিলিটি দিয়া হৈছে, কিছু পৰিমাণৰ শিথিলকৰণৰ ব্যৱস্থা কৰা হৈছে, এইসমূহ নিয়ম কৰা হৈছে। তাৰ লগতে কোৱা হৈছে যে অনলাইন ক্লাছৰ ওপৰতো গুৰুত্ব দিয়াৰ আহ্বান কৰা হৈছে। কিন্তু চৰকাৰৰ বাবে এটা প্ৰত্যাহ্বান, যেতিয়া বিদ্যালয়লৈ শিশুসকল যাব বা কম বয়সীয়া ছাত্ৰ ছাত্ৰীসকল যাব, সেয়া এক সমগ্ৰ চৰকাৰখনৰ বাবে প্ৰত্যাহ্বান হ'ব। মধ্যাহ্ন ভোজন প্ৰস্তুত আৰু বিতৰণৰ সময়তো সাৱধানতা অৱলম্বনৰ বাবে আহ্বান জনোৱা হৈছে। আৰু 15 অক্টোবৰৰ পিছত পৰ্যায়ক্ৰমে এই বিদ্যালয় খোলাৰ বাবে এটা কেন্দ্ৰ চৰকাৰে সিদ্ধান্ত লৈছে। আৰু আমি আপোনালোকক এই মুহূৰ্তত কেন্দ্ৰীয় শিক্ষামন্ত্ৰীৰ আমি টুইটাৰ একাউণ্টলৈ লৈ গৈছোঁ। ডক্টৰ ৰমেশ পোখৰিয়াল নিশাংকে কিছু মুহূৰ্তৰ আগতে লিখিছে, এয়া আমি টুইট আপোনালোকক দেখুৱাইছোঁ, য'ত তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে, য'ত তেওঁ লিখিছে, ৰিঅপেনিং ষ্টেট এণ্ড ইউনিয়ন গভৰ্ণমেণ্ট মে টেক এ ডিচিশ্যন ইন ৰেচপেক্ট অফ ৰিঅপেনিং অফ স্কুলছ এণ্ড কোচিং ইনষ্টিটিউট আফটাৰ 15 অক্টোবৰ ইন এ গ্ৰেডেড মেনাৰ। অৰ্থাৎ 15 অক্টোবৰৰ পিছত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে বাকী থকা শ্ৰেণীসমূহ খোলাৰ বাবে, পৰ্যায়ক্ৰমে খোলাৰ বাবে সিদ্ধান্ত ল'ব আৰু তাৰ বাবে বিভিন্ন গাইডলাইন দিয়া হৈছে। আমি আপোনালোকক গাইডলাইনত কি কি কথা কোৱা হৈছে সেয়া আপোনালোকক জনাম। এয়া গাইডলাইনত কেইবাটাও কথা কোৱা হৈছে যে এৰেঞ্জমেণ্ট এণ্ড ইমপ্লিমেণ্ট ফৰ থৰ' ক্লিনিং এণ্ড ডিছইনফেক্টিং অল এৰিয়াজ, ফাৰ্নিচাৰ, ইকুইপমেণ্ট, ষ্ট'ৰেজ প্লেচেছ, ৱাটাৰ টেংকছ, কিটচেন, কেণ্টিন, ৱাশ্বৰুম, লেবৰেটৰিজ, লাইব্ৰেৰীজ এটচেট্ৰা অন স্কুল কেম্পাছ এণ্ড এনচিয়ৰিং এয়াৰ ফ্ল' ইন ইনড'ৰ স্পেচ। অৰ্থাৎ এইসমূহ চাফ চিকুণ কৰিব লাগিব, তাৰ বাবে ব্যৱস্থা ল'বলৈ আহ্বান জনোৱা হৈছে। স্কুল টু ফৰ্ম টাস্ক টীম ছাচ এছ ইমাৰ্জেঞ্চি কেয়াৰ ছাপৰ্ট ৰেছপন্স টীম, জেনেৰেল ছাপৰ্ট টীম ফৰ অল ষ্টেক হোল্ডাৰ্ছ, কমডিটি ছাপৰ্ট টীম, হাইজিন ইনস্পেকশ্যন টীম এটচেট্ৰা, এম্বাৰ্ক responsibilities will be helpful. School may be encouraged to make their own SOP based on the guideline issued by the state and union territory for the following, keeping in view the safety and physical social distancing norms, ensuring that the notices, posters, messages, communications to parents in this regard are prominently displayed and disseminated. বিদ্যালয়সমূহে নিজাববীয়াকৈ SOP তৈয়াৰ কৰিব, কিন্তু সমগ্ৰ চৰকাৰৰ বাবে, শিক্ষা বিভাগৰ বাবে এয়া প্ৰত্যাহ্বান হ'ব। যদিও 15 অক্টোবৰৰ পৰা পৰ্যায়ক্ৰমে বিদ্যালয় খোলা হ'ব, প্ৰত্যাহ্বান এটা কাৰণেই হ'ব, যিহেতু এতিয়া অষ্টম শ্ৰেণীলৈকে, প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ বিদ্যালয় খোলা হ'ব, গতিকে তাত কম বয়সীয়া ছাত্ৰ ছাত্ৰীসকল হ'ব আৰু তেওঁলোকৰ মাজত ফিজিকেল ডিষ্টেঞ্চিং, ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰাটো এটা যথেষ্ট পৰিমাণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। চতুৰ্থতে কোৱা হৈছে, ফিজিকেল ডিষ্টেঞ্চিং, ছ'চিয়েল ডিষ্টেঞ্চিং টু বি এনচিয়'ৰ্ড হোৱাইল প্লেনিং ছিটিং প্লেন ফাংচনছ এণ্ড ইভেণ্ট টু বি avoided, staggering of entry and exit timings and points of school, staggered timetables. এই সকলোবিলাক বিষয়ৰ ওপৰত গুৰুত্ব দিবলৈ আহ্বান দিয়া হৈছে। অল ষ্টুডেণ্ট এণ্ড ষ্টাফ টু এৰাইভ এট স্কুল ৱেৰিং ফেচ কভাৰ মাস্ক এণ্ড কণ্টিনিউ ৱেৰিং ইট অল থ্ৰ' স্পেচিয়েলি ৱেন ইন ক্লাছ অৰ ডুইং এনি এক্টিভিটিজ ইন গ্ৰুপ ছাচ এজ ইটিং ইন দ্য মেছ, ৱৰ্কিং ইন দ্য লেবৰেটৰিজ অৰ ৰিডিং ইন দ্য লাইব্ৰেৰীজ। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক বুলি কৈছে, সেয়া শিক্ষকৰ বাবেই হওক বা ছাত্ৰ ছাত্ৰীসকলৰ বাবেই হওক, যেতিয়া তেওঁলোক বিদ্যালয়ত থাকিব বা শ্ৰেণী যেতিয়া চলি থাকিব তেতিয়াও মাস্ক পৰিধান কৰি থাকিব লাগিব বুলি এই SOP দিয়া হৈছে। অৱশ্যে কেন্দ্ৰ চৰকাৰে স্পষ্টভাৱে এটা কথা কৈছে যে প্ৰতিখন ৰাজ্যই নিজৰ নিজৰ পৰিৱেশ আৰু পৰিস্থিতি চাই এইসমূহ সিদ্ধান্ত গ্ৰহণ কৰিব আৰু 15 অক্টোবৰৰ পিছত এইসমূহ খোলাৰ সিদ্ধান্ত লোৱা হৈছে। ডিছপ্লে এণ্ড মাৰ্কিংছ ফৰ এনফৰ্চিং ফিজিকেল এণ্ড ছ'চিয়েল ডিষ্টেঞ্চিং এণ্ড ছেফটি প্ৰট'কলছ টু এডিকুৱেট প্লেচেছ, এইসমূহ স্পষ্ট কৰা হৈছে। ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ শ্বুড টেক এন কনচেণ্ট অফ দ্য পেৰেণ্টছ এণ্ড গাৰ্জিয়ানছ বিফ'ৰ দেয়াৰ চাইল্ড এণ্ড ৱাৰ্ড বিগিনছ। অৰ্থাৎ অভিভাৱকৰ পৰামৰ্শ ল'ব লাগিব, সেই কথা স্পষ্ট কৰি দিয়া হৈছে। তাৰ লগতে কোৱা হৈছে, চেনিটাইজ ষ্টুডেণ্টছ, পেৰেণ্টছ, টিচাৰ্ছ, কমিউনিটি মেম্বাৰ্ছ, হোষ্টেল ষ্টাফ অন COVID-19 ৰিলেটেড চেলেঞ্জেছ এণ্ড দেয়াৰ ৰোল টু বি কণ্ডাক্টেড বেছড আপন দ্য গাইডলাইন ইছ্যুড বাই মিনিষ্ট্ৰী অফ এডুকেশ্যন, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ এণ্ড মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ অল দ্য ষ্টেক হোল্ডাৰ। প্লেন ফৰ একাডেমিক কেলেণ্ডাৰ
changes for the classes, particularly in relation to breaks and exams. Ensure all students have to access prescribed textbook before school reopens. যাতে তেওঁলোকে পাঠ্যপুথি আগতীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে পাই যায়, তেওঁলোকৰ শ্ৰেণীসমূহৰ কিছু সাল সলনি কৰা হ'ব কোভিডৰ এই সমগ্ৰ ব্যৱস্থাটোৰ পৰিপ্ৰেক্ষিতত। এনচিয়'ৰ এভেইলেবিলিটি ইন দ্য স্কুল অৰ দ্য কণ্টেক্সেবল ডিষ্টেন্স উইন ফুল টাইম ট্ৰেড হেল্থ কেয়াৰ এটেণ্ডেণ্ট নাৰ্ছ ডক্টৰ কাউন্সিলাৰ টু টেক কেয়াৰ অফ দ্য ফিজিকেল এণ্ড দ্য মেণ্টেল হেল্থ অফ দ্য ষ্টুডেণ্টছ। ৰেগুলাৰ হেল্থ চেকআপ অফ দ্য ষ্টুডেণ্টছ এণ্ড দ্য টিচাৰ্ছ মে বি অৰ্গেনাইজড। অৰ্থাৎ স্পষ্টভাৱে কোৱা হৈছে যে তেওঁলোকৰ স্বাস্থ্যৰ পৰীক্ষাও কৰা হ'ব। বিভিন্ন ধৰণৰ এইদৰে নিয়ম দিয়া হৈছে, প্ৰায় 14টাকৈ নিয়ম বান্ধি দিয়া হৈছে। আৰু এই 14টা নিয়ম বান্ধি 15 অক্টোবৰৰ পৰা পৰ্যায়ক্ৰমে বিদ্যালয় খোলাৰ বাবে এইসমূহ সিদ্ধান্ত লোৱা হৈছে। আমি আপোনালোকক এয়া ডক্টৰ ৰমেশ পখৰিয়াল নিশাংকৰ দেখুৱাই আছো, য'ত তেওঁ এইসমূহ গাইডলাইনৰ কথা উল্লেখ কৰিছে, য'ত লিখিছে স্কুল এলাউড টু অপেন মাষ্ট ফ'ল' দ্য গাইডলাইন প্ৰিপেয়াৰ্ড বাই দ্য ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট বেছড অন দ্য SOP। এই কথা স্পষ্টভাৱে উল্লেখ কৰা হৈছে। আনহাতে লিখা হৈছে, তাৰ লগতে উল্লেখ কৰা হৈছে যে প্ৰতিখন ৰাজ্যই নিজাববীয়াকৈ কিছু সিদ্ধান্ত ল'ব এই বিদ্যালয় খোলাক লৈ। কিন্তু পুনৰবাৰ আমি আপোনালোকক সেই ডাঙৰ খবৰটো জনাইছোঁ যে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা, কেন্দ্ৰীয় শিক্ষা বিভাগৰ তৰফৰ পৰা কোৱা হৈছে যে 15 অক্টোবৰৰ পৰা পৰ্যায়ক্ৰমে এই বিদ্যালয়সমূহ খুলি দিয়া হ'ব। ইতিমধ্যে নৱম, দশম, একাদশ, দ্বাদশৰ বিদ্যালয় খোলা হৈছে, কিন্তু বাকী থকা যিসমূহ শ্ৰেণী আছে এইসমূহ শ্ৰেণী খোলাৰ বাবে সিদ্ধান্ত লোৱা হৈছে। অৱশ্যে ইয়াৰ সম্পূৰ্ণভাৱে ৰাজ্যসমূহক এই সিদ্ধান্ত গ্ৰহণ কৰাৰ বাবে কিদৰে খুলিব, কি SOP প্ৰস্তুত কৰিব, কি নিয়ম হ'ব, এইসমূহ নিয়ম ৰাজ্যসমূহে নিজাববীয়াকৈ নিৰ্ধাৰণ কৰিব পাৰিব। তাৰ বাবে চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে। কিন্তু ডাঙৰ প্ৰত্যাহ্বানটো শিক্ষা বিভাগৰ সন্মুখত, আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটো হৈছে যে কোভিডৰ পিছত বিদ্যালয় খোলা হ'ব ইমান দিনৰ পিছত, যে কিদৰে ছাত্ৰ ছাত্ৰীসকলক কোভিডৰ পৰা মুক্ত কৰি ৰাখিব পৰা যায়, সেইটো এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব। কিয়নো কোভিড মুক্ত কৰি ৰখাটো ইমান সহজ নহ'ব। হয়তো এই প্ৰত্যাহ্বান বিশ্বৰ প্ৰতিটো প্ৰান্তত আহিছে আৰু ভাৰততো এই প্ৰত্যাহ্বান থাকিব। সেইবাবে কোৱা হৈছে অভিভাৱকৰ লিখিত অনুমতি লোৱাৰ পাছতহে, ছাত্ৰ ছাত্ৰীসকলে অভিভাৱকে অনুমতি দিলেহে বিদ্যালয়লৈ যাব পাৰিব। মধ্যাহ্ন ভোজন প্ৰস্তুত কৰোঁতে, বিতৰণ কৰোঁতে সাৱধানতা ল'ব লাগিব, ফেচ কাভাৰ সদায় পিন্ধি থাকিব লাগিব, তেওঁলোকৰ হেল্থ চেকআপ হ'ব, তেওঁলোকৰ কোভিড প্ৰট'কল মানি চলিব লাগিব, ছ'চিয়েল ডিষ্টেন্সিঙৰ নিয়মসমূহ মানি চলিব লাগিব। এনেকুৱা বহু নিয়ম দিয়া হৈছে, এনেকুৱা বহু নিয়ম দিলেও চৰকাৰে এটা কথা গম পায়, এয়া প্ৰত্যাহ্বানমূলক হ'ব। আৰু তাৰ বাবেই প্ৰতিখন ৰাজ্যক নিজাববীয়াকৈ SOP প্ৰস্তুত কৰাৰ বাবে ক্ষমতা প্ৰদান কৰিছে কেন্দ্ৰ চৰকাৰে। আমাৰ লগত কেন্দ্ৰীয় মন্ত্ৰী ৰমেশ পখৰিয়াল নিশাংকৰ মন্তব্য আছে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰীগৰাকী কি মন্তব্য কৰিছিলে সমগ্ৰ বিষয়ক লৈ, 15 তাৰিখৰ পৰা পৰ্যায়ক্ৰমে বিদ্যালয় খোলাক লৈ, এই মুহূৰ্তত সেই মন্তব্য আপোনালোকক দেখুৱাই লৈছো। গৃহ মন্ত্ৰালয়ে সবি ৰাজ্যক इस बात की छूट दी है कि वो अपनी परिस्थितियों को देखते हुए और अभिभावकों से, संस्थानों से बातचीत करने के बाद 15 अक्टूबर से चरणबद्ध तरीके से वो स्कूल खोल सकते हैं। और मैं ये समझता हूँ कि गृह मंत्रालय के इस निर्देश के बाद, इस फैसले के बाद, शिक्षा मंत्रालय भारत सरकार ने बृहद गाइडलाइन तैयार की हैं, जिसमें सुरक्षा और दूराइयों को पूरी तरीके से ध्यान में रखते हुए क्या क्या ज़रूरी है ताकि बच्चे की सुरक्षा, उसकी रक्षा और उसके बाद उसकी शिक्षा। और इसलिए सभी राज्यों के आदरणीय शिक्षा मंत्रियों से भी मैं अनुरोध करना चाहूँगा कि वो इसको व्यापक तरीके से थोड़ा सा अपने स्तर पर भी व्यक्तिगत रुचि लेकर के जरूर देखेंगे। और जो दिशा निर्देश भारत सरकार ने जारी किए हैं, उनको स्कूल खोलते समय परिस्थितियों को देख करके और अभिभावक की सहमति से ये स्कूलों में सीटिंग अरेंजमेंट किस तरीके से होगा, कितनी दूराई पर होगा, किस तरीके से उस कक्षा का सफाई और ताकि उसमें किसी भी प्रकार की कोई गुंजाइश न रहे दूर दूर तक, तो वो जो SOP जारी हुआ है उसका भी पालन करना होगा। मुझे भरोसा है कि इन परिस्थितियों में, जबकि पूरी दुनिया कोरोना के महासंकट से होकर के गुजर रही है और हम भी इस महामारी का मुकाबला कर रहे हैं, सामना कर रहे हैं,
और We'll be right back.